আজিৰ নিউজ পেপাৰখনত দুটা গুৰুত্বপূৰ্ণ নিউজ বা আৰ্টিকেল দিয়া হৈছে শিক্ষা বিভাগৰ লগত জড়িত সেই বিষয়ে আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম ইয়াতে প্ৰথমটো আৰ্টিকেলত কোৱা হৈছে আৱণ্টিত পুঁজি ব্যৱহাৰ নকৰিবলৈ শিক্ষা বিভাগৰ জৰুৰী নিৰ্দেশ দিয়া হৈছে কাৰণ ৰাইজৰ প্ৰায় ছাব্বিছ লাখ ছাত্ৰ ছাত্ৰীয়ে এতিয়ালৈকে পোৱা নাই ইউনিফৰ্ম খবৰ অনুসৰি নতুন শিক্ষাবৰ্ষ আৰম্ভ হোৱা স্বত্তেও ৰাইজৰ কণ কণ ছাত্ৰ ছাত্ৰীয়ে লাভ কৰা নাই ইউনিফৰ্ম কিয়নো ইউনিফৰ্মৰ বাবে মুকলি কৰা পুঁজি ব্যৱহাৰ নকৰিবলৈ শিক্ষা বিভাগে দিছে জৰুৰী নিৰ্দেশনা ফলত ৰাজ্যৰ নিম্ন আৰু উচ্চ মাধ্যমিক বিদ্যালয়ৰ ছাব্বিছ লাখ ছাত্ৰ ছাত্ৰী বঞ্চিত হৈ আছে ইউনিফৰ্মৰ পৰা আৰু উল্লেখযোগ্য যে ৰাজ্য চৰকাৰে বছৰি ছাত্ৰ ছাত্ৰীক যোগান ধৰে দুযোৰকৈ ইউনিফৰ্ম আৰু প্ৰতিজন শিক্ষাৰ্থীৰ বাবে এযোৰ ইউনিফৰ্মৰ নামত তিনিশ টকাকৈ মুঠ ছশ টকা প্ৰতিবছৰে যোগান ধৰা হয় কিন্তু বিত্তীয় সংকটত ভোগা ৰাজ্য চৰকাৰে দুহেজাৰ একৈছ বাইছ বৰ্ষৰ ইউনিফৰ্মৰ পুঁজি বিত্তীয় বৰ্ষটোৰ অন্তিম দিনা অৰ্থাৎ একত্ৰিছ মাৰ্চ যোগান ধৰিছিল আৰু ৰাজ্যৰ প্ৰতিখন প্ৰাথমিক বিদ্যালয়ৰ বিদ্যালয় পৰিচালনা সমিতিৰ একাউণ্টলৈ এই ধন হস্তান্তৰ কৰা হৈছিল যোৱা বৰ্ষত চৰকাৰী পুঁজি যোগানত বিলম্ব হোৱাৰ বাবে ছাত্ৰ ছাত্ৰীক ইউনিফৰ্ম যোগানতো যথেষ্ট পলম হয় কিন্তু ছাত্ৰ ছাত্ৰীক ইউনিফৰ্ম যোগানৰ বাবে প্ৰতিখন বিদ্যালয়ত তৎপৰতা আৰম্ভ কৰাৰ সময়তে সমগ্ৰ শিক্ষাৰ মিছন সঞ্চালকে জৰুৰী নিৰ্দেশনাৰে ইউনিফৰ্মৰ পুঁজি ব্যৱহাৰ নকৰিবলৈ আদেশ দিছে ৰাজ্যৰ প্ৰতিখন জিলাৰ প্ৰাথমিক শিক্ষা বিষয়া জিলা মিছন সমন্বয়ক আৰু বিদ্যালয় পৰিদৰ্শকলৈ মিছন সঞ্চালকে জৰুৰীভাৱে পৰ্তন কৰিছে জৰুৰীভাৱে প্ৰেৰণ কৰিছে পত্ৰ আৰু ইয়াৰ পাছতেই জিলা শিক্ষা বিষয়াই ইউনিফৰ্মৰ নামত মুকলি কৰা পুঁজি ব্যয় নকৰিবলৈ প্ৰতিখন বিদ্যালয়ৰ প্ৰধান শিক্ষক পৰিচালনা সমিতিক নিৰ্দেশ দিছে ইয়াৰে ফলত নতুন শিক্ষাবৰ্ষ আৰু আৰম্ভ হোৱা স্বত্তেও লাখ লাখ ছাত্ৰ ছাত্ৰীয়ে আৰম্ভ কৰা নাই লাভ কৰা নাই ইউনিফৰ্ম আৰু জানিব পৰা মতে চৰকাৰে মোকলাই দিয়া এই পুঁজিৰ পৰিমাণ এশ চৌৱন্ন কোটি টকা কি কাৰণত হঠাৎ পুঁজি ব্যয়ত বাধা আৰোপ কৰা হৈছে এই বিষয়ে চৰকাৰে কোনো ধৰণৰ স্পষ্টতা ব্যক্ত কৰা নাই